মার্ঘেরিটা বুদ্ধবিহার প্রাঙ্গণত দুদিনীয়াকৈ দানোত্তম কঠিন শিৱৰ দানোৎসৱ উদযাপন। তিনিচুকীয়া জিলাৰ মার্ঘেরিটা বুদ্ধবিহার কমিটির উদ্যোগত মার্ঘেরিটা বুদ্ধবিহার প্রাঙ্গণত দুদিনীয়াকৈ দানোত্তম কঠিন শিৱৰ দানোৎসৱ উদযাপন করা হয়। বৌদ্ধ ধর্ম লোকসকলে তিনি মাহ ব্রত করে পবিত্র পূর্ণিমা দিনৰ পৰা এই পবিত্র কঠিন শিৱৰ দানোৎসৱ পালন করে। আজি পুৱা 5 বজাত প্রভাত বন্দনা, 8 বজাত বিশ্ব বুদ্ধ পতাকা উত্তোলন, 10 বজাত বুদ্ধ পূজা, সংঘদান, কঠিন শিৱৰ দান অনুষ্ঠানৰ পাছতেই 2 বজাৰ ধৰ্মসভা অনুষ্ঠিত হয়। উদযাপন সমিতিৰ সভাপতি শ্রীমতে জ্ঞানবাদা ভিক্ষুয়ে পৌরোহিত্য করা ধর্মসভাত জিলাখনৰ লগতে বিভিন্ন প্রান্তৰ কেইবাজনো বৌদ্ধ ভিক্ষুয়ে অংশগ্রহণ কৰি বৌদ্ধ ধর্মৰ বিভিন্ন দিশৰ সম্পর্কে ভাষণ প্রদান করে। ধর্মসভার পাছত ধ্যান সাধনা অনুষ্ঠিত হয়। সন্ধিয়া বিশ্বশান্তির বাবে 1000 বন্তি প্রজ্বলন করা হয়। সংবাদ মাধ্যমক ভিক্ষু ইন্দ সারাই জানিবলৈ দিয়া অনুসৰি আজিৰ দানোত্তম কঠিন শিৱৰ দানোৎসৱৰ লগত সংগতি ৰাখি প্ৰায় 5 শতাধিক লোকে পঞ্চশীল গ্ৰহণ কৰে। এইটো কঠিন শিৱৰ দান উৎসৱ বৌদ্ধসকলৰ বাবে এটা ডাঙৰ পবিত্ৰ উৎসৱ হয়। আমি 3 মাহ বৰ্ষা ব্ৰত পালন কৰি উদযাপন কৰি আহাৰী মাহ আৰু পাহ মাহৰ পূৰ্ণিমাৰ তিথিৰ পৰা আহিন মাহৰ পূৰ্ণিমা তিথিলৈকে 3 মাহটো বৰ্ষা ব্ৰত পালন কৰাৰ পাছত এই বৰ্ষা ব্ৰত অন্তত আহিন মাহৰ পৰা কাতি মাহ পূৰ্ণিমালৈকে এমাহ দিনটো বৌদ্ধসকলৰ কাৰণে বহুত পবিত্ৰ দিন, কঠিন শিৱৰ দান উৎসৱৰ দিন। তে সেই উদ্দেশ্য কৰি আমি মার্ঘেরিটা বুদ্ধবিহাৰত পৰম্পৰাভাৱে কঠিন শিৱৰ দান উৎসৱ পালন কৰি আহিছোঁ। আগন্তুক গতানুগতিক কাৰ্যসূচীৰে আমি দুদিনীয়া কাৰ্যসূচী লৈ এই উৎসৱখন পালন কৰিছোঁ। যে যোৱাকালি যিটো আমাৰ কঠিন শিৱৰ মেইন শিপিনীবিলাকে বই একেৰাতিৰ ভিতৰতে সূতা কাটি কাপোৰ বই চিলাই কৰি পিছদিনাখন দান কৰে। গতিকে গোটেই ৰাতি শিপিনীবিলাকে কাপোৰ বলে কঠিন শিৱৰ প্ৰস্তুত কৰি আজি ৰাতিপুৱা দান কৰা হ'ল। গতিকে যোৱাকালিৰ কাৰ্যসূচী শেষ, আজি ৰাতিপুৱা আমি বুদ্ধ পতাকা উত্তোলন কৰি বিভিন্ন ঠাইৰ পৰা ভক্তসকল সমাগম হৈছে। অসম, অৰুণাচল, মেঘালয়ৰ পৰাও আহিছে। গতিকে এই মহান উৎসৱত আজি দিনটো যোৱা কাৰ্যসূচী পালন কৰা হৈছে। বৰ্তমান আমাৰ কঠিন শিৱৰ দানৰ কাৰ্যসূচী প্ৰায় সম্পূৰ্ণ হৈছে। ভক্তবিলাকক মানে আমি খোৱা বোৱাৰ ব্যৱস্থা কৰিছোঁ। খাই বৈ আবেলিকে বিশ্ব শান্তিৰ কাৰণে বন্তি প্ৰজ্বলন কৰি আমি এই উৎসৱখন সামৰণি মাৰিম। মার্ঘেরিটা যেটো বৌদ্ধ মন্দির, পবিত্র বৌদ্ধ মন্দিরত যে কঠিন শিৱৰ দান, এই উৎসবটি দুদিনীয়া কার্যসূচীরে অতি পরিপাটিক অতি আনন্দদায়কভাবে উদযাপন করা হয়েছে। কঠিন শিৱৰ দানৰ বিষয়ে আমার ভান্তে মহোদয় অতি সুন্দরক কৈ গৈছে। তথাপি মই কব বিচাৰিম যে এই কঠিন শিৱৰ দান হল এটা অতি পবিত্ৰ দান। অর্থাৎ বৌদ্ধ ধর্মৰ মতে সকলো জীৱক মৰম কৰা, অহিংসাই পৰম ধৰ্ম। তাৰ লগে লগে তেখেতসকলে দানৰ ওপৰত, অর্থাৎ আমি যিখিনি উপার্জন কৰোঁ সেই উপার্জনৰ এটা অংশ সদায় আমি ৰাইজৰ কাৰণে, দেশৰ কাৰণে, দহৰ কাৰণে বা এনে ধৰণৰ উৎসৱ পার্বণবিলাকত বা ধর্ম উৎসবত আমি দান কৰিব লাগে। কিন্তু এই দানৰ লগত আৰু এটা মহত্ব লুকাই আছে যে ৰাতিটোৰ ভিতৰতে কাপোৰ বৈ, ৰাতিটোৰ ভিতৰতে সূতা কাটি, ৰাতিটোৰ ভিতৰতে তাঁত বৈ, ৰাতিটোৰ ভিতৰতে চিলাই, পুৱাৰ ভাগত ভান্তেসকলক তেখেতসকলৰ সেই বস্ত্ৰ দান কৰা হয়। অৰ্থাৎ এই যিটো পৰৱানা উৎসৱ তেখেতসকলৰ যিটো আছে, অৰ্থাৎ মাহ জোৰা যিটো বৰ্ষা উৎসৱ তেওঁলোকে পালন কৰে, এই এমাহত তেওঁলোকে সকলো ধৰণৰ, অৰ্থাৎ সকলো ধৰণৰ অসৎ কামৰ পৰা, সকলো ধৰণৰ মদ ভাং ইত্যাদি প্ৰাণী হত্যা বা অন্যান্য যিবিলাক কাম সাধাৰণতে মানুহে কৰিব নালাগে
তেনে ধৰণৰ কামবিলাকৰ পৰা বিৰত থাকেই আৰু তাৰ লগে লগে এটা শিক্ষা লয় যে এই এমাহত আমি যেনেকৈ আমাৰ নিজক নিয়ন্ত্ৰণ কৰিব পাৰিছোঁ গোটেই বছৰটো যাতে আমি আমাক নিয়ন্ত্ৰণ কৰিব পাৰোঁ অৰ্থাৎ আমাৰ ইন্দ্ৰিয়ক আমি দমন কৰি ৰাখিব পাৰোঁ গতিকে তেনে এটা পবিত্ৰ মনোভাৱ লৈ বৌদ্ধ ধৰ্মৰ লোকসকলে এই প্ৰবাৰণা উৎসৱৰ লগত কঠিন শিৱৰ দান এই উৎসৱটো পালন কৰি আহিছে আৰু এই ক্ষেত্ৰত আমাৰ বাঘেৰা যিটো বৌদ্ধ মন্দিৰ এই বৌদ্ধ মন্দিৰৰ পৰম্পৰাগতভাৱে এই মন্দিৰটো প্ৰতিষ্ঠা কালৰ পৰা সকলো বৰ্ষতেই অতি ধুমধামেৰে পালন কৰি আহিছে তাৰ বাবে আমি মাৰ্ঘেৰিটা ভান্তেক অশেষ ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মাৰ্ঘেৰিটাৰ পৰা অৰুণ ভূঞাৰ ৰিপৰ্ট অসম টুডে